এইপিনে দেখিছে ন ষ্টাইল কৰিছে কিমান হনকালে কৰি আছে কিমান দেৰি এক নম্বৰ ষ্টাইলি হেল্ল' এভৰিওৱান ৱেলকাম টু মাই ইউটিউব চেনেল আজি আমি ফুৰিবলৈ যাম গাড়ী আছো এইপিনে টাইগাৰ বোলে ৰখি আছে বাথৰুমটো লাইন পাতি আছে এজনী এজনকৈ ধুই আছো আমি অহাটো চাইডে নহয় চিধা চিধা বুলি কওঁ হয় এইখন মৰিগাঁও মহাবিদ্যালয় গেটখন ওলাইছে ওলাইছে এইটো ভিউটো চাই ইমান ধুনীয়া লাগিছে এইটো কি নামিব পাৰে নেকি খালী নেকি নহয় ৰঙাখিনি গোটেইখিনি ভেটখন নেকি নামি পিনে খাব পাৰিম এইখন কি নহয় কি হয় এখন ঢেঁকি জাল নেকি আমি এতিয়া খোজকাঢ়ি খোজকাঢ়ি গৈ আছো কি কয় সন্ধানত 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 ওলাইছো খতৰা এইটো কি ৰেল কথি সেইটো কি ষ্টেচন হয় ভাল লাগিছে দেই দেখো মই এনেকে এনেকে দিয়া আছে কাৰণে বেছি ধুনীয়া লাগিছে আমি ক'ত পালি পালি কি ধুনীয়া লাগিছে খাই খাই অৱস্থা নাই মানুহবিলাক লেকচাৰ মানুহ এই আমাৰ দলপতি দলপতি লেকচাৰ মানুহ ব্যস্ত আমি হাইৱে পাই গলো এতিয়া হাইৱে পা গৈ আছে আমি ঘৰ পাই গলো সি আমি হাইৱে কিৰাওতে একেবাৰে লাগি আছে আহক আহক আপোনালোকক মাতি আনিছে নাই দলপতি হয় আমাৰ দেই আমাৰ দলপতি হয় এনেকে নক'বা খাব লাগিব ইয়াতে খাব লাগিব ন পেট পূজাটো মেইন
কোলেস্টেরন ও নাম তো না কোলেস্টেরন মধ্যে লেখা এটো কপা কপা যে ফুলটো যে এগুলা কি হয় এটো কি হয় কোনটো এটো এগুলা এগুলা এটো তো ঘরটো ৰূপহী গুণৰো নাই সেই ফুলখিনি কিন্তু ধুনীয়াকে থৈছে ফুলখিনি কিন্তু ধুনীয়াকে থৈছে ন পুৰা টয়লেটৰ চিষ্টেম নেকি সেইখিনি ফুলখিনি ইমান ধুনীয়াকৈ থৈ দিছে এইটো স্পাইডাৰ প্লেন কিটা কি নাম নাজানো এইটো কেকটাছ সেইটো এটা কেকটাছ এইটো স্পাইডাৰ প্লেন এজোপা নয়নতৰা আৰু এইবিলাক নাম নাজানো ইমান ধুনীয়াকৈ ৰাখিছে সেই আকৌ কেনেবাকৈ ব্লগত উঠি গ'লে ক'ৰবাত যদি ভাইৰেল হৈ যায় কি হ'ব কি বস্তু ক'ত গ'ল মানুহবোৰ এটাও নাইকিয়া হৈ থাকিলে যে চব হেৰাই গ'ল ঐ এখনত পিছলি দিয়া তুমি এইফালে জ্বল নজ্বলিছে চাওঁ পোৱালি পোৱালি নিচিনা পোৱালি হয় মানুহবোৰ নাইকিয়া হৈ থাকিলে চব ব্যস্ত নিজৰ নিজৰ কামত ভিডিঅ' বনোৱাত ব্যস্ত সেইবিলাক টেপ আছেতো মানুহবিলাক ফটো শ্বুট কৰি আছে চবেই মানে পাত্তাই নাই মানে কোনে কি কৰিছে গম এয়া কেমেৰামেন কেমেৰামেনৰ চশমা একদম কপাতহে আৰু চাচোন সেইপিনে ডি এছ এল আৰ চা তোমাৰ পিছফালে খাব যাওঁ খাব যাওঁ খাব যাওঁ খাব যাওঁ ভিতৰত বনাওঁ গোন্ধই টানি টানি আনিছে দেই বোকাটোৰ মানুহবিলাক ঘূৰিছে খালী খাবা নেকি খাব এতিয়া ভাত খাবা নেকি মানে ভাত আমি বাহিৰত খাই আহি খাব নহয় তাতে এতিয়া গৈ ভাত পাবা মানুহে এনেই কি ভাবিবা নহ'লে ফ্ৰাইড ৰাইচ খাওঁ খাব ফ্ৰাইড ৰাইচ নাই ফ্ৰাইড ৰাইচ নাই তেনেহ'লে মিক্স আপ কৰি এনেকৈ লৈ ল'বা কি নাখাওঁ তোৰ গধূলি হ'ল যাম বুলি আমি ধুনীয়া লাগিব আৰু ধুনীয়া মানুহ ধুনীয়া কেমেৰা ধুনীয়া ফোন ধুনীয়া মানুহ ফোন যাওঁ গ'ল ফটো এটা এডোখৰ মাৰিলে ভাল আছিল হেৰিয়া আমি এতিয়া যামগৈ গধূলি হৈছে
ফলক্লিপ আঠারে বলে লেছে মহে আছে বলে